Namaskar, Hokoluke, Bohag Behu, Uloxena, Studio Mobrianka, Barpeta Hotter, Behu, Gonona, Barpeta Hotter, Doipo Cotri, Horma Dolue, as a Prohongor Pisote, Barpeta Hotter, Behu Gonona, Babor, Hofol Gonona Corre. Doipo Cotri, Horma Dolue, Cora, Gonona, Nukori, a Homer Babe, Bossor to Ohumo Bulikwa Hose. A Hom de Horaki Hol Corcot. A Raki, Fall Mote, Tritios Tanot Sondra, Ponsomot Ketu, Hoptoms Tanot Honi, Ostomot Hukro Mongol, Nobomot Brespoti, Dohomot Ruby, Bud. Ekadahot Rahu, Obostan Korad, Bosotu Rajahonor Karne, Onukul Nahoi. Honi, Puno Disti Aru Ad, Zethorpora, Rahu Kormostanot Aru Ketu, Bondus Tanot, Obostan Koribo. E Bosotu Rahu Ketu Aru Honi, Distrifolot, Rajor Zuntor Puribek de Kazabo. Rajor Protected Dollar Mazot, Bibador Sisti Hobo. Rahu Honi District followed Jan Bahan Rail, Biman, Durkotana, Roktopat, Bisfuron, Hoita, Lunton, Oporon, Durkotna, Hinkatmo Kaijo, Suran Karbar, Gupta Katok, Aru Hontrak, Badi Mulok, Kaijo, Britipabo. Satra Hontra Bikub, Andulon, Adi Britipabo Zodu, Rahur Ku, Prohobot, Satra Hontra Mazot, Bibhit, Sisti Ruham Pobanase. The Honukori, Rajor Babe, Bortoman Hobokinit, Okuba Bulikwa Hose. Hemote, Garo, July Loi, Ketu Honi, Dohasolibo, Aru Logote, Rahu, Ketu, Mongolor, Probabot, Sorkaro, Port, Bibino Dol, Hongoton, Stromik, Rasnetic Neta, Usso, Sintatara, Biokti, Rara, Gupon, Horizontal, Opo Prosar, Bibet Kami, Prosar, Sorkaro, Biotikostoko, Rakibo. Rajor Mongolor Babe, Commented Protikaro, Diha Hisape, Dokinakali Puza, Aru, Bogola, Muki Puza, Kora, Dihadise, Borpeta Hotter, Dobogoraki. To Purno Distiobo, it to a Raznitic Keto to Condolo Sisti of Pare, Taramasu Dokaido Matra Bridiobo, Ditiote Obos, Subsevitor of Manhor, Mazat Kupap Kusinta Brotobo, Tarelogotobo, Kaidor to Mahomesa Bridiobo, Ketu Doka Arambo, Huya Setanokor, Taramazot, Raznitic Zibilak Manuase, Buddhi Prostovo Pare, Aram Buddhi Prostovicor Poratamane. অসমৰ কিছুমান নানা বৈকৰ ক্ষতিকাৰক হ'ব পাৰে আৰু হেই খজৰে কিছুমান প্ৰতিকাৰ কৰিব দিছো তেওঁলোকক খনি আৰু মংগলটো প্ৰতিকাৰ আমি সংযুক্ত হৈছো নিউজ ৰুমলৈ নিউজ ৰুমত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিষ্ণু হৈকা বিষ্ণু আপোনাৰ ওচৰলৈ আহিছো হয় আজি যেতু বৰপেটা সত্ৰৰ বৰসফল গণনা কৰা হল আৰু তাৰ পিছতে কিবাটাও কথা অসমৰ ৰাজ্যখনৰ সম্পৰ্কত কিবাটাও কথা এই বৰসফল গণনাৰ পিছতে প্ৰকাশ কৰিছে দৈবজ্ঞ ত্ৰিদীপ শৰ্মা দলৈ বৰসফল গণনা চক্ৰ অনুসৰি অনাগত দিনত ৰাজ্যখনত কিছু সমস্যাই দেখা দিব বুলি উল্লেখ কৰিছে আৰু বিভিন্ন দল সংগঠনৰ মাজত সংঘাতৰ সৃষ্টি হোৱাৰ কথা উল্লেখ কৰিছে ঠিক একেদৰে মুখ্যমন্ত্ৰী গৰাকীক ৰাজ্যৰ সমস্যাসমূহ নিৰক্ষণৰ বাবে যজ্ঞ কৰাৰ বাবে ইতিমধ্যে তেওঁ পৰামৰ্শ প্ৰদান কৰিছে দক্ষিণাকালী পূজা কৰিবৰ কাৰণে আহ্বান তেওঁ অনুৰোধ জনাইছে আৰু একেদৰে বগলামুখী পূজা কৰাৰ বাবে বৰ্ষফলৰ চক্ৰ অনুসৰি মুখ্যমন্ত্ৰী গৰাকীক উপদেশ দিছে আজি যি বৰ্ষফল গণনা কৰিলে বা যি প্ৰকাশ কৰিলে সেই অনুসৰি বছৰটো অশুভ বুলি কৈছে অসমৰ ক্ষেত্ৰত বিশেষকৈ বছৰটো এবাৰ অশুভ হ'ব বুলি কৈছে একেদৰে Rahi অনুসৰি তৃতীয় স্থানত চন্দ্ৰ অৱস্থান গ্ৰহণ কৰিছে পঞ্চমত কেতু সপ্তম স্থানত শনি অৱস্থান গ্ৰহণ কৰিছে ৰাজ্যখনৰ আৰু অষ্টমত শুক্ৰ মংগলে অৱস্থান গ্ৰহণ কৰিছে গতিকে একাদশত ৰাহু অৱস্থান কৰাৰ বছৰটো এবাৰ অনুকূলে নাযাব বুলি দৈবজ্ঞ ত্ৰিদীপ শৰ্মা দলে প্ৰকাশ কৰিছে বা তেওঁৰ যি ৰাশিফল গণনা কৰা হৈছে তাত প্ৰকাশ কৰিছে এনে ধৰণে সমান্তৰালভাৱে তেওঁ কৈছে এটা কথা ৰাজ্যৰ প্ৰতিটো দলৰ মাজত বিবাদ সৃষ্টি হ'ব তেও জেনে ধৰণে বৰ্ষফল চক্ৰত জি কথা ওলাইছে হে আইটুমেতে স্পষ্ট হৈছে যে কেবাটাও নিৰ্বাচন আমি দেখিবলৈ পালো যে ৰাজ্যৰ যি সমূহ ৰাজনৈতিক দল আছিল হে দলসমূহৰ মাজত ইতিমধ্যে ভাঙনৰ সৃষ্টি হৈছে বা বিভেদৰ সৃষ্টি হৈছে একেলগে থকা কেবাটাও দল ইতিমধ্যে বিভাজনমুখী হৈছে গতিকে এয়া আসলে জ্যোতিষীয়ে যি কৈছে বা জেনে ধৰণে তেওঁলোকে ভৱিষ্যতবাণী কৰিছে হে আইটুমেতে আমি দেখা পাইছো অসমৰ ক্ষেত্ৰত কি হৈছে বা ৰাজনৈতিক ক্ষেত্ৰত আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে ছাত্ৰখণ্ডৰ বিক্ষোভ আন্দোলন আদি বৃদ্ধি পাব বুলি কৈছে সমস্যা বাহিলে নিশ্চয়কৈ বৃদ্ধি পাব বা তেনেধৰণৰ আন্দোলন বা গণতান্ত্ৰিক পদ্ধতিৰে আন্দোলন দেশ এখনত হোৱাটো কোনো ডাঙৰ কথা নহয় কিন্তু বৰ্ষচক্ৰ অনুসৰি কেনেধৰণে আচলতে ফলীয়া সেয়া আমি ক'ব নোৱাৰোঁ কাৰণ যিহেতু এক ভৱিষ্যতবাণী বা ৰাজ্যখনৰ অনাগত এবছৰত কেনেধৰণৰ পৰিস্থিতি হ'ব সেই সম্পৰ্কত ইয়াকে আমি অচিলালৈ ক'ব নোৱাৰোঁ কিন্তু এটা কথা ঠিক যে মুখ্যমন্ত্ৰীগৰাকীক তেওঁ দক্ষিণাকালী যজ্ঞ কৰাৰ বাবে পৰামৰ্শ প্ৰদান কৰিছে আৰু বগলামুখী পূজা কৰাৰ বাবে পৰামৰ্শ দিছে আৰু অনাগত এবছৰ অসমখনৰ কিছু সমস্যাৰ সৃষ্টি হ'ব বুলি কৈছে সেয়া কিমান দূৰ সঁচা বা মিছা সেয়া আমি ক'ব নোৱাৰোঁ কাৰণ যিহেতু এয়া এক ভৱিষ্যতবাণী প্ৰিয়ংকা গতিকে আমি ৰুব লাগিব বা চাব লাগিব যে
এই ভবিষ্যৎবাণী বা যে বৰ্ষফল গণনা কৰা হৈছে এই অনুসৰি কেনে ধৰণে হয় পৰিস্থিতি বা পৰিৱেশে সময়তহে গম্প যাব প্ৰিয়ংকা নিশ্চয়কৈ ধন্যবাদ জনাইছো বিষ্ণু আজি পহিলা বহাগ পুৱাই ব্যাহু বিহু উপলক্ষে কনিষ্ঠজনে জ্যেষ্ঠজনৰ আশীষ লৈ বছৰটোৰ বাবে কুশল মংগল কামনা কৰে প্ৰতিজন অসমীয়াই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে হেঁপাহৰ ৰঙালীক লৈ ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে আৰু ৰীতি নীতি আৰু পৰম্পৰাৰে আজি অসমীয়াই পালন কৰিছে মানুহ বিহু বিভিন্ন প্ৰান্তত দেখা গৈছে মানুহ বিহু উপলক্ষে বিশেষ অনুষ্ঠান বৃহস্পতিবাৰৰ দিনটোত ৰাজ্যৰ কোনো ঠাইত বতাহ ধুমুহাই কিছু ক্ষতি সাধন কৰে যদিও ম্লান পৰা নাই কিন্তু বিহুৰ আনন্দ পহিলা বহাগৰ দিনাই ৰাজ্যৰ সত্ৰ নামঘৰ মন্দিৰ আদিত পুৱাৰ পৰাই ভিৰ কৰিছে ভক্তসকলে গুৱাহাটী গণেশ মন্দিৰৰ পৰা আৰম্ভ কৰি আঠখলীয়া নামঘৰ ঢেকীয়াখোৱা নামঘৰ আদিত পুৱাৰ পৰাই ৰাইজে ভগৱানৰ চৰণত সেৱা জনাই ৰাজ্যবাসীৰ কুশল কামনা কৰিছে আজি পহিলা বহাগ পুৱাই মানুহ বিহু উপলক্ষে কনিষ্ঠজনে জ্যেষ্ঠজনৰ আশীষ লৈ বছৰটোৰ বাবে কুশল মংগল কামনা কৰিছে প্ৰতিজন অসমীয়াই আজি সকলোৰে মংগল কামনা কৰিছে ৰাজ্য প্ৰান্তে প্ৰান্তে হেঁপাহৰ ৰঙালীক লৈ ব্যাপক উৎসাহ পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছে ৰীতি নীতি আৰু পৰম্পৰাৰে আজি অসমীয়াই পালন কৰিছে মানুহ বিহু বিভিন্ন প্ৰান্তত দেখা গৈছে মানুহ বিহু উপলক্ষে বিশেষ অনুষ্ঠান বৃহস্পতিবাৰৰ দিনটোত ৰাজ্যৰ কোনো ঠাইত বতাহ ধুমুহাই কিছু ক্ষতি সাধন কৰে যদিও ম্লান পৰা নাই বিহুৰ আনন্দ পহিলা বহাগৰ দিনাই ৰাজ্যৰ সত্ৰ নামঘৰ মন্দিৰ আদিতো পুৱাৰ পৰাই ভিৰ কৰিছে ভক্ত আৰু এনেদৰে চোতালে চোতালে হুঁচৰি গাই কুশল প্ৰাৰ্থনা কৰিছে সকলোৱে বিহু নাম বিহু গীতেৰে মুখৰিত হৈ পৰিছে এতিয়া ৰাজ্য আকাশ পথাৰ ঢোল পেপাৰ মাতত এতিয়া ৰজন জনাইছে আকাশ পথাৰ বিহুৰ আনন্দ এনেদৰে বিহুৰ আনন্দত মতলীয়া হৈ পৰিছে সকলো আজি মানুহৰ বিহু আৰু মানুহৰ বিহুৰ দিনা পুৱাই জ্যেষ্ঠজনৰ আশীষ লৈ কনিষ্ঠজনে তাৰপিছতে আনন্দ নৃত্য গীত গাই আনন্দ কৰা দেখিবলৈ পোৱা গৈছে আমি বিহুৰ বিভিন্ন ঠাইৰ পৰিৱেশ দেখুৱাই আহিছোঁ দৰ্শকসকলক আমি সংযুক্ত হৈছোঁ যোৰহাটৰ সাংবাদিক গৌতম বৰাৰ সৈতে গৌতম আপোনাক বিহুৰ উলগ জনাইছোঁ আৰু আপোনাৰ জৰিয়তে যোৰহাটৰ পৰিৱেশ চাব বিচাৰিছোঁ হয় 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 নিশ্চয়কৈ প্ৰিয়ংকা বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ যোৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়াৰ বাসগৃহত আৰু বাসগৃহৰ চহৰত আমি দেখিবলৈ পাইছোঁ পুৱাৰ ভাগৰ পৰা বিভিন্ন হুঁচৰি দল আহিছে আশীৰ্বাদ দিবৰ বাবে আৰু এই পৰিয়ালটোত আমি দেখুৱাইছোঁ যে বিধায়ক ডাঙৰীয়াৰ লগতে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন তেখেতৰ ভাতৃ জিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়া বিহুৰ দিনা ঘৰলৈ আহিছে আৰু গোটেই ঘৰটো বৰ্তমান তেওঁলোকৰ যি বংশ পৰিয়াল সকলোৱে উপচি পৰিছে আৰু বিধায়ক ডাঙৰীয়াৰ পৰা জানিবলৈ চেষ্টা কৰিম যে ছাৰ এবাৰ বিহু কেনেধৰণে উদযাপন কৰিছে COVID-19 দুবছৰ আমাৰ পৰা লৈ গৈছিলে তাৰপিছত প্ৰথমটো বিহু আপুনি কৈছিলে যে সকলোকে নতুন কাপোৰ কিনি চালক ক'ব নেকি কেনেধৰণে বিহু উদযাপন কৰিছে নাই সঁচা কথা ক'বলৈ গ'লে পুৰণি দিনবিলাক আজি ঘূৰি অহা যেন লাগিছে কাৰণ যোৱা দুটা বছৰ আমি সম্পূৰ্ণ বিহু বৰ্জন কৰাৰ নিচিনা আছিল সৰুকৈ আমি মাত্ৰ পালন কৰিছিলোঁ কিন্তু এইবাৰ যিটো পৰিৱেশ সেইটো সম্পূৰ্ণ
আগৰ পৰিৱেশ, আগৰ মানে মুকলি পৰিৱেশটো, আৰু কাৰে আমাৰ যে ইয়াত কৰোণা হৈছিলে বা বৰ্তমানো অলপ ভয় আছে সেইটো এবাৰ একেবাৰে মনলৈ অহা নাই বিহুকেইদিন। মাস্ক আমি আৰু কালিয়ে পৰা এৰিছোঁ, মানে ইমান মানুহখিনি আহি আছে, হুঁচৰি দল আহিছে, সবকে অলপ সং দিছোঁ আৰু ভাল লাগিছে কেলে আমি এই বেয়া দিনবিলাক পাহৰিবলৈ পাৰিছোঁ আৰু ভগৱানক ভগৱানে মোৰ নতুন কাপোৰ লৈছে নাই এইবাৰ বিহু কাপোৰ নিজে লোৱা নাই, সবকে দিছোঁ এইবাৰ, কাৰণ যোৱা তিনি বছৰ কাকো একো দিয়া নাইতো। এইবাৰ সেইকাৰণে বিহু কাপোৰ মই ঘৰত থকা আমাৰ ভাই ভনীসকলৰ উপৰিও বা নাতি আছে, আমাৰ ভগিন ভতিজা আৰু যিসকল আছে, তাৰপৰা মোৰ যিখিনি ছিকিউৰিটিৰ মানুহ আছে, যিখিনি মোক সহায় কৰা ল'ৰা আছে, প্ৰত্যেককে এইবাৰ আমি কিবা এটা সৰুকৈ দিবলৈ চেষ্টা কৰিছোঁ। আৰু বিহুৰ এই পৰিৱেশটো, মুকলি পৰিৱেশটো যিমান পাৰোঁ উপভোগ কৰিবৰ কাৰণে যত্ন কৰিছোঁ আৰু ভগৱানক ধন্যবাদ, আমাৰ অশেষ কৃতজ্ঞতা যে তেওঁ ভগৱানে আমাক এনেকুৱা এটা পৰিৱেশ দিছে। বিহু এফাকি শুনিব পাৰিম নেকি বাৰু? বিহু বুলিছে বিহু বাৰু কেঁচা, এসময়ত সৰুতে হুঁচৰি নিশ্চিতভাৱে কৰিছিলোঁ আমি, সৰু থাকোঁতে আমি ঢোল এটা নাপায় ডাঙৰ টিং এটা লৈয়ো ঢোল বজাইছিলোঁ যেতিয়া আমি এল পি স্কুলত আছিলোঁ। গতিকে বিহু মানে চতে গৈ গৈ বহাগে পালেহি, ফুলিলে ভেবেলি লতা, কৈ থাকোঁ মানে উৰকেনে পৰে আমাৰ বিহুৰ কথা, এইবিলাক মনত আছে কিন্তু ফুৰ্তি গাব নোৱাৰিম এতিয়া। গতিকে মই ভাবোঁ সকলো অসমৰ যিমান আমাৰ মানুহ আছে, বিশ্বৰ বিভিন্ন জেগাত যিখিনি মানুহ আছে আমাৰ বিহু পালে, মই সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা কৰোঁ আহিব লগা দিনবিলাক আজিৰ দ্বাৰা আৰু ভাল হ'ব আৰু ইয়াতকৈ বেছি বেটাৰ হ'ব। আপোনাক ভাতৃ আছে, বহুদিনৰ মূৰত তেখেতক আমি পাইছোঁ যোৰহাটৰ বাসগৃহত, কিয়নো ইছৰোত বিভিন্ন গৱেষণাৰ কামত ব্যস্ত হৈ আছে। চন্দ্ৰয়ানযানৰ প্ৰজেক্টৰ কথা সকলোৱে জানে। আজি বহুদিনৰ পৰা আপুনি যোৰহাটত পাইছোঁ, কেনে লাগিছে সকলোৰে লগত বিহু উদযাপন কৰি? আমাৰ মোৰতো মনত বেছ ভাল লাগে, কাৰণ আহোঁ কেইদিনমানৰ কাৰণে কেতিয়াবা কেতিয়াবা, আৰু আহি পেলাই যেতিয়া দেখোঁ যে সকলোৰে লগতে মই ঘৰৰখিনিৰো বা বাকী সকলোৰে লগত কথা বতৰা পাতি বা কিবা এটা কৰি মনটো অকণমান ভাল লাগে, কাৰণ যিমানে যি নহওক আমি এটা সময়ত উপজিলোঁ আৰু সেইটো কেতিয়াও পাহৰিব নোৱাৰোঁ, আৰু লাহে লাহে আমি বাকী যিখিনি কথা আছে সেইখিনি কথাও আমি যেনে তেনে হ'লেও এটা মনত ভাৱ এটা থাকে, আৰু সেই ভাৱটো যদি মই ৰাখিব পাৰোঁ মোৰ নিজৰে ভাল লাগিব, কাৰণ আমাৰ এওঁলোকেও বহুত প্লেন এতিয়া বনাই আছে আমাৰ হেৰিৰ কাৰণে। গতিকে মই আশা ৰাখিছোঁ যে খুব কম সময়ৰ ভিতৰতে, অলপ খৰধৰকৈ কৰিব লাগিব, বৰ বেছি কিবা এটা নাম্বাৰ এটা আপোনালোকে ঠিক কৰাই ভাল মোতকৈ, যে য'ত কোনোবা এটা সময়ত আমি যদি এইখিনি কৰিব পাৰোঁ দেন থিংছ উইল গ' এটলিষ্ট টু টাইমছ মোৰ দেন হোৱাট ইউ আৰ থিংকিং নাও। আৰু গতিকে সেইটো যদি কৰিব পাৰা ইট উইল বি ভেৰি নাইচ দেন চিম্পলি ডুইং দ্য চেম থিং বাই মনিটৰিং অৰ চামথিং লাইক দেট। মই ভাল পাইছোঁ, ধন্যবাদ জনাইছোঁ, আৰু আমি দেখুৱাইছোঁ বিহুৰ পৰিৱেশ, আৰু যদি সম্ভৱ হয় আমি প্ৰিয়ংকা দেখুৱাবলৈ চেষ্টা কৰিম যে বিধায়ক ডাঙৰীয়াৰ বাসগৃহ চৌহদত আমি দেখুৱাইছোঁ যে ইজোৰাৰ পিছত সিজোৰা হুঁচৰি আহিছে ইয়াতে আশীৰ্বাদ দিবৰ বাবে, আৰু পুৱাৰ ভাগৰ পৰাই কালিৰ পৰা সেই পৰিৱেশ আমি দেখুৱাই আহিছোঁ, আৰু তেওঁলোকৰ আৰু পৰিয়ালৰ লোক আছে। দাদা বিহুত আহিছে ঘৰলৈ, কেনেকুৱা লাগিছে? নাই বিহু পৰিৱেশটো আমাৰ খুব ভাল লাগে, কাৰণ আমাৰ গোটেইবোৰ ইয়াতে গোট খাওঁহি আৰু এই পৰিৱেশ, এই নাম আহে, হুঁচৰি আহে, গতিকে এই পৰিৱেশটো বেলেগত পোৱা নাযায়। আমি সেইকাৰণে মানে কিবা কাম থাকিলেও আমি যেনে তেনে হ'লেও ঘৰত আহোঁয়ে বহাগ বিহুটোত। আৰু আপোনালোকৰ ভাতৃ জিনাৰ গোস্বামী ডাঙৰীয়া ৰাজহুৱা কামতে ব্যস্ত থাকে বিধায়ক হিচাপে, ইয়াৰ পূৰ্বতে লোক বিধানসভাৰ অধ্যক্ষ আছিলে, গতিকে এই দুটা দিনে হয়তো ঘৰত পোৱা যায়। হয় হয়, তেওঁক এনেই আমি আমাৰ মাজত নাপাওঁৱেই, এই খাবৰ সময়ত অকণমান দেৰি আহে আৰু বাকী মানুহৰ লগতে ব্যস্তই থাকে, গতিকে আমি যিকণ সময় পাওঁ সেইখিনি তাৰ লগত কটাবলৈ চেষ্টা কৰোঁ। আৰু মোৰ ডাঙৰ দাদাও আহিছে আহমেদাবাদৰ পৰা, তেওঁৰ লগতো আমি এইকেইদিন ঘৰতে কটাইছোঁ। হয় গৌতম, ধন্যবাদ জনাইছোঁ, হুঁচৰি চাব পৰা হ'লে ভাল লাগিলহেঁতেন। এয়া আছিলে যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম, গৌতমে দেখাইছে যোৰহাটৰ বিহুৰ পৰিৱেশ। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি। নমস্কাৰ, স্বাগতম জনাইছোঁ ক্ৰিপ্ট' কিছামাজৰ আন এটা নতুন খণ্ডলৈ। পিটাৰ থিলে বিটকইনৰ শত্ৰুৰ তালিকা প্ৰকাশ কৰিছে। পেপেলৰ কো ফাউণ্ডাৰ পিটাৰ থিলে বিটকইনৰ শত্ৰুৰ এখন তালিকা প্ৰস্তুত কৰিছে, য'ত তেওঁ কৈছে ফাইনেন্স জিৰণ্টক্ৰেচি ক্ৰিপ্ট' কাৰেঞ্চিৰ মূল্য 100 গুণ বৃদ্ধি পথ বাধা প্ৰদান কৰি আছে।
বার্কশায়ার হেথওয়ের সিইও ওয়ারেন বাফেট এই তালিকার শীর্ষত আছে। পিটার থিলে তেওঁক দ্য সোসিওপেথিক গ্র্যান্ডপা অফ ওমাহা আখ্যা দিছে। থিলে এই কথাখিনি বিগত কিছুদিন পূর্বে ফ্লোরিডার মিয়ামিত অনুষ্ঠিত হওয়া বিটকয়েন 2022 কনফারেন্সত কৈছিল। তেওঁ কয় এই তালিকাখনত থকা লোককলে বিটকয়েনৰ প্ৰসাৰতাত বাধা দিছে। টুইটাৰ ব্লু যিসকলে ছাবস্ক্রাইব করে তেওঁলোকে ডজি কয়নত পেমেন্ট কৰিব পাৰিব। এই মন্তব্য ইলন মাস্কৰ। টেসলা আৰু স্পেচ এক্সৰ আৰোপতি সিইঅ'ই স্পষ্টীকৰণ দিছে যে তেওঁলোকৰ টুইটাৰৰ 9.2% মালিকীস্বত্ব আছে। সেইটো এটা প্ৰফাইল টুইটাৰ ইউজাৰ হয় যাৰ টুইটছে বেছিভাগ সময়ত বজাৰ ব্যৱস্থাক প্ৰভাৱিত কৰে। তেওঁ কিছুদিন পূৰ্বে টুইটাৰৰ বোৰ্ড অফ ডাইৰেক্টৰছত অন্তৰ্ভুক্ত কৰা হৈছে। এই দায়িত্ব পোৱাৰ পিছত তেওঁ কৈছে টুইটাৰত মই গুৰুত্বপূৰ্ণ পৰিৱৰ্তন আনিবলৈ প্ৰয়াস কৰিম। টুইটাৰ ব্লুৰ এই বিশেষ ছাবস্ক্ৰিপশ্যন ছাৰ্ভিচত জনসাধাৰণে পেমেণ্ট কৰি স্পেচিয়েল ফিচাৰ্ছৰ লাভালাভ উঠাব পাৰে। কাৰ্ডানো কমিউনিটি ষ্টেডি গ্ৰোথ আৰু ছিষ্টেম এনহেন্সমেণ্টৰ ওপৰত দি আছে বিশেষ গুৰুত্ব। হাইড্ৰা আপগ্ৰেডৰ বাবে এতিয়া কাৰ্ডানো কমিউনিটি ষ্টেডি গ্ৰোথ আৰু ছিষ্টেম এনহেন্সমেণ্টৰ ওপৰত বিশেষ গুৰুত্ব দিয়া পৰিলক্ষিত হৈছে। কাৰ্ডানো বৰ্তমান বেছ অফিচত আছে যিয়ে গ'ল ডিচেণ্ট্ৰেলাইজড এপ্লিকেশ্যনছৰ প্ৰসাৰতা সমৰ্থন আৰু উৎসাহ দিবৰ বাবে এটা অপ্টিমাইজড ইক'চিষ্টেম তৈয়াৰ কৰে। কাৰ্ডানোই এতিয়ালৈকে এই সূত্ৰত 1000 প্ৰকল্পত কাম আৰম্ভ কৰিছে। NFT প্ৰজেক্টছত 47.9% জৰিয়তে এই সময়ছোৱাত কাৰ্ডানোত এক্টিভিটিজ শীৰ্ষত আছে। আজিৰ খণ্ডটো ইমানেই আছিল। পৰৱৰ্তী ক্ৰিপ্ট' সম্বন্ধীয় গুৰুত্বপূৰ্ণ তথ্যৰ বাবে চাই থাকিব ক্ৰিপ্ট' কি সমাজ। নমস্কাৰ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ।